আজি আমি শিকিবলৈ ওলাইছো মাইক্ৰ'চফ্ট ৱৰ্ডৰ ইনচাৰ্টৰ কভাৰ পেজ, ব্লেংক পেজ আৰু পেজ ব্ৰেক কেনেদৰে ব্যৱহাৰ কৰা হয়। প্ৰথমতে আমি ইনচাৰ্টত ক্লিক কৰি লৈছোঁ, ইয়াৰ পিছত কভাৰ পেজ আছে, এইটো অপশ্যনটোত ক্লিক কৰি লৈছোঁ। ইয়াতে বহুতো ধৰণৰ কভাৰ পেজ আপোনালোকে দেখা পাইছে, যেনেকুৱা ধৰণৰ আপোনাক লাগে জাষ্ট ক্লিক কৰি দিব আৰু এইবিলাক অট'মেটিকলি আহি গ'ল। ক'ত ক'ত কি লিখিব পাৰোঁ আমি ইয়াতে ক্লিক কৰি লিখি গ'লে হ'ল। লিখি লৈছোঁ এনেকৈ, আপোনালোকে ইয়াতে ক্লিক কৰি লিখি গ'লে হ'ল। ডেটটোৰ কাৰণে অট'মেটিকলি ডাইৰেক্ট ক্লিক কৰি দিলে হ'ল, এইখন এখন কভাৰ পেজ। ঠিক তেনেকৈ যদি এইখন বদলাব লাগে তেতিয়া বেলেগত ক্লিক কৰি দিব, ছেম তেনেকৈ বেলেগ আহি যাব আৰু এইবিলাক। এনেকৈ কভাৰ পেজটো বনোৱা হয়। আৰু কভাৰ পেজটো ডিলিট কৰিবৰ কাৰণে ইয়াতে ক্লিক কৰি এই ৰিমুভ কাৰেণ্ট কভাৰ পেজ বুলি আছে, ইয়াতে ক্লিক কৰিলে এইটো ডিলিট হৈ যাব বা নোহোৱা হৈ যাব, মানে যদি আমাক নালাগে কভাৰ পেজটো এনেদৰে ইউজ কৰা হয়। তাৰপিছত আহি গ'ল ব্লেংক পেজ। ব্লেংক পেজৰ কামৰ কাৰণে আমি অকণমান লিখিব লাগিব। মই ইকুৱেল ৰেন বুলি লিখিছোঁ, ৰেন লিখিলে অট'মেটিকলি টেক্স ফিল আপ হৈ যায়, এণ্টাৰ। আমাৰ দুখন পেজ আহি গ'ল, ইয়াতে তলত দেখুৱাইছে এইটো পেজ ওৱান অফ টু বুলি, মানে কি দুখন পেজ আছে আৰু আমি বৰ্তমান আছোঁ এক নম্বৰ পেজত, এই এক নম্বৰ পেজত আছোঁ। এতিয়া আমাক এক আৰু দুই যোনটো মাজত, এইখন এক নম্বৰ পেজ আৰু তলৰখন আছে দুই নম্বৰ পেজ, আমাক ইয়াৰ তলত এখন আৰু পেজ লাগিছিলে, এক নম্বৰৰ তলত আৰু দুই নম্বৰৰ ওপৰত। এতিয়া কি কৰিম, ইয়াতে এক নম্বৰ তলত ক্লিক কৰি ল'ব, ক্লিক কৰি লৈ ব্লেংক পেজ বুলি আছে ইয়াতে ক্লিক কৰি দিলে হ'ল, অট'মেটিকলি এখন ব্লেংক পেজ আহি যাব। এনেধৰণৰ ব্লেংক পেজ আহি গ'ল, নালাগিলে এইটো এইটো আনটো মাৰি দিলে গুচি যাব। এতিয়া জুমটো মেনেজ কৰি লৈছোঁ অলপমান। এতিয়া পেজ ব্ৰেক, পেজ ব্ৰেকৰ কাম মানে কি, আমি এইখিনি ফিল আপ কৰিছোঁ আৰু এইখিনিও টেক্স লিখা আছে, আমাক ইয়াৰ এই ৱৰ্ডখিনি যে আছে এই ৱৰ্ডখিনি আমাক দুই নম্বৰ পেজত লাগিছিলে। তেতিয়াহ'লে কি কৰিম, ইয়াতে ক্লিক কৰিম প্ৰথমত, একদম প্ৰথমত ক্লিক কৰি পেজ ব্ৰেকত ক্লিক কৰি দিব। যেতিয়া পেজ ব্ৰেকত ক্লিক কৰি দিলোঁ অট'মেটিকলি টেক্সখিনি দুই নম্বৰ পেজত এড হৈ গ'ল ইয়াৰ লগত। এনেদৰে আমি পেজ ব্ৰেকটো ইউজ কৰিব পাৰোঁ।